ঈদর প্রীতিভোজ হওয়ার নামত জাতীয় পতাকাক চূড়ান্ত অপমান। বঙ্গাইগর অভয়াপ্রীত ঈদর প্রীতিভোজ হওয়ার নামত রাষ্ট্রীয় পতাকাক চূড়ান্ত অপমান। এয়া বঙ্গাইগাঁও জেলার অভয়াপুরীর টেঙ্গানামারীত আটক করলে দুই যুবতীসহ ছয়জনক। রাষ্ট্রীয় পতাকার উপর ভোজর আয়োজন করা ফটো সোশ্যাল মিডিয়াত ভাইরাল হওয়ার পিছতেই আরক্ষী আটক করেছে যুবক যুবতী কেজনক। তোলপর লোক এখন ফটো যত রাষ্ট্রীয় পতাকাক করা হয়েছে অপমান। এদের প্রীতিভোজ করা হল রাষ্ট্রীয় পতাকার উপরতেই। মন করক এই ফটোখনলৈ। ফটোখনত স্পষ্টকৈ দেখা পোৱা গৈছে কিদৰে ৰাষ্ট্ৰীয় পতাকাৰ ওপৰত ঈদৰ প্ৰীতিভোজ অতি তৃপ্তিৰে উপভোগ কৰি আছে যুৱক যুৱতী কেইজনে। এই ফটোখন ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছতেই অভয়াপুৰীত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। অৱশেষত আৰক্ষীয়ে ফটোখনত থকা আঠজনকৈ লোকৰ ভিতৰত ছজনক আটক কৰিবলৈ সক্ষম হৈছে আৰু অভয়াপুৰী আৰক্ষী চকীলৈ লৈ অনা হৈছে। উল্লেখযোগ্য যে পবিত্ৰ ঈদৰ দিনত এনেধৰণৰ কৰা কাৰ্যক সকলোৱে গৰিহণা দিছে। ৰাষ্ট্ৰীয় বজৰং দলৰ লগতে সদৌ অসম গৰীয়া মৰিয়া দেশীয় জাতীয় পৰিষদৰ লগতে সচেতন ৰাইজে দোষীক উচিত শাস্তি দাবীৰ লগতে উক্ত ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা দিছে। আটকাধীন যুৱক যুৱতী কেইজন ক্ৰমে ৰফিকুল হুছেইন, ৰাছিদুল হক, মেহজাবিন জাহিদুল ইছলাম, হাছান এম ৰহমান আৰু ৰেজিনা পাৰভিন চুলতানা বুলি জানিব পৰা গৈছে। পাঁচ মিনিটৰ কাৰণে দিছোঁ, তেতিয়া আমাৰ ৰিয়েলাইজ হৈছে লগে লগে আমি এইটো কোনোবাই মানে দুচৰকাৰীয়ে এনেকুৱা কামটো কৰিলে। আমি ফেচবুকত আপোনালোকে চেক কৰিব পাৰে, আমি একচুৱেলি ভুল হৈছিল দিয়াতে, কিন্তু লগে লগে যেতিয়া লগৰবিলাকে কৈ দিছে তেতিয়া আমি কিন্তু লগে লগে তাৰ পৰা আমি গুচাই দিছোঁ। কিন্তু যোৱাকালি ঈদৰ দিনাখন অভয়াপুৰী টেঙনামাৰীত ভাৰতীয় ৰাষ্ট্ৰীয় পতাকা এখনক অপমান কৰা দেখা গৈছে। কি অপমান সেয়া কৈ দিছোঁ। টেঙনামাৰীত যোৱাকালি ঈদৰ দিনাখন এখন টেবুলত ডাইনিং টেবুল হিচাপে ব্যৱহাৰ কৰি পেলাই পতাকাখন ৰাখি পেলাই তাত ঈদৰ ভোজ খাইছে। গতিকে এক তীব্ৰ গৰিহণাযোগ্য। সদৌ অসম গৰিমৰীয়া দেশী জাতীয় পৰিষদৰ ফালৰ পৰা আমি এক তীব্ৰ গৰিহণা দিছোঁ। গতিকে এনেকুৱা কাণ্ড এটা হৈছে বহুত লজ্জাজনক বিষয়। এই কাণ্ডক আমি তীব্ৰ গৰিহণা দিছোঁ আৰু ইতিমধ্যে আৰক্ষীয়ে তাত সেই এছাম ব্যক্তিসকলক এৰেষ্ট কৰিছে। গতিকে আৰক্ষীৰ ওচৰত, প্ৰশাসনৰ ওচৰত আমি দাবী জনাইছোঁ, সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদত আমি দাবী জনাইছোঁ যাতে ইয়াৰ উচিত তদন্ত হয় আৰু উচিত তদন্ত হয় উচিত শাস্তিবিহীন ব্যৱহাৰ। হাতুটা একজন, দুই নম্বর হল কি লিখছে তো ইয়াতে আমি প্ৰথমতে যিখন পতাকা তুলি পেলাই মানে কথা বতৰা চলি আছিলে সেই ফ্লেগখন আমি এতিয়া চিজ কৰিছোঁ আৰু যিকেইজন মানে ইয়াত হেৰি আছিলে তেওঁলোকক আমি এতিয়া সোধপোছৰ কাৰণে থানালৈকে আনিছোঁ। সবিশেষ আপোনালোকক অকণমান পিছত গোটেইখিনি আমি খানা খোৱা বুলি তেনেকৈ আমি ফটোখনৰ ওপৰত বেছ কৰিহে আমি হেৰিখিনি পাইছোঁ। তেওঁলোকে ঈদৰ তেনেকুৱা কিবা এটা হেৰি কৰিছিলে, তেনেকুৱাকৈ পাইছোঁ আৰু ফটোখনৰ ওপৰত বেছ কৰি তেওঁলোকক সোধপোছ কৰিলোঁ। তেওঁলোকে সেইখন হয় বুলি স্বীকাৰ কৰিছে আৰু সেইখন আমি চেজ কৰিছোঁ। এতিয়ালৈকে আমি পাঁচজনমান পাইছোঁ আৰু সেই তেওঁলোকক লৈছোঁ আৰু যিকেইজন আছে গোটেইকেইজনক আমি ষ্টেটমেণ্ট লোৱাৰ কাৰণে হয় ছ'চিয়েল মিডিয়াত আপলোড হ'ল আৰু তাৰপৰা আমি ছ'চিয়েল মিডিয়াৰ পৰা পোৱাৰ পিছত আমি হেৰি কৰিলোঁ। যিয়ে নহওক, অভয়াপুৰী আৰক্ষীক আমি বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ কুইক একশ্যন কৰাৰ বাবে। কিন্তু আমি দাবী জনাইছোঁ বঙাইগাঁও আৰক্ষীয়ে আৰু অভয়াপুৰী আৰক্ষীয়ে যাতে এই মানে দুষ্কৃতিকাৰীক উচিত শাস্তি দিয়ে। অভয়াপুৰীৰ পৰা হিমাংশু দাসৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।